উচ্চ শিক্ষা সঞ্চালকালয়ৰ এক নিৰ্দেশনা পত্ৰ ইতিমধ্যে ৰাজ্য জুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে যে ৰাজ্যৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে সেই নিবনুৱা যুৱক যুৱতীসকলৰ সকলোলৈ আচলতে অমানিখন নমাই আনিছে আৰু গোটেই যিটো প্ৰক্ৰিয়া যে উচ্চ উচ্চ শিক্ষাৰ যি অৰ্থাৎ মহাবিদ্যালয়ৰ আচলতে বিভিন্ন কেইবাটাও পদ সহকাৰী অধ্যাপকেই হওক বা তৃতীয় চতুৰ্থ বৰ্গৰ পদ আছে বা গ্ৰন্থাগাৰীক যি পদ আছে সেই পদসমূহৰ বাবে এতিয়াৰে পৰা স্থায়ী বাসিন্দাৰ যি প্ৰমাণ পত্ৰ আমি সকলোৱে জানো যে পি আৰ চিৰ সেই পি আৰ চিৰ প্ৰয়োজন নাই সেই যি নিৰ্দেশনা পত্ৰ সেই নিৰ্দেশনা পত্ৰখন পোৱাৰ পিছতে বা ৰাই ৰাজ্য চৰকাৰ বা উচ্চ শিক্ষা সঞ্চালকালয় সেই নিৰ্দেশনা পত্ৰখন দিয়াৰ পিছতেই ৰাজ্যৰ যুৱক যুৱ যুৱক যুৱতীসকলে বা যিসকলে নিবনুৱা যুৱক যুৱতী সেই যুৱ নিবনুৱা যুৱক যুৱ যুৱতীসকলৰ মাজলৈ কাল অমানিখা নামি আহিছে আৰু গোটেই যিটো বিষয় সেই বিষয়টো সন্দৰ্ভত ইতিমধ্যে আমি কথা পাতিবলৈ উপস্থিত হৈছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মাৰ ওচৰলৈ আহিছোঁ আৰু তেওঁৰ পৰা গোটেই বিষয়টো সন্দৰ্ভত আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম এটা ৰাজ্য চৰকাৰৰে হওক বা উচ্চ শিক্ষা সঞ্চালকালয়ৰ যিটো আচলতে নিৰ্দেশনা পত্ৰ যিখন পত্ৰত কোৱা হৈছে যে এতিয়াৰে পৰা পি আৰ চিৰ প্ৰয়োজন নাই বা স্থায়ী বাসিন্দাৰ যিখন প্ৰ প্ৰমাণ পত্ৰ সেই প্ৰমাণ পত্ৰখনৰ প্ৰয়োজন নাই উচ্চ শিক্ষা শিক্ষাৰ ক্ষেত্ৰত বা মহাবিদ্যালয়ৰ সেই পদ পদসমূহৰ ক্ষেত্ৰত আচলতে গোটেই বিষয়টোক লৈ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব অসম চৰকাৰৰ উচ্চ শিক্ষা সঞ্চালকালয়ে যিটো নিৰ্দেশনা জাৰি কৰিছে যে এতিয়াৰে পৰা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক গ্ৰন্থাগাৰীক আৰু তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে পি আৰ চিখন মেণ্ডেটৰী নহয় এই গোটেই কথাটো এটা কথা স্পষ্ট কৰিলে যে অসমৰ থলুৱা শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ স্বাৰ্থৰ প্ৰতি অসম চৰকাৰ উদাসীন আৰু থলুৱা শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ স্বাৰ্থক জলাঞ্জলি দি তেওঁলোকে বহিৰাগতক ৰঙা দলি চাপাৰি দিছে এতিয়ালৈকে আমি অসমৰ কলেজসমূহত অন্ততঃ পঢ়ুৱাসকল তাত লাইব্ৰেৰিয়ান হিচাপে চাকৰি কৰি থকা সকল তৃতীয় চতুৰ্থবৰ্গৰ বিভিন্ন চাকৰি কৰি থকাসকল আমি অসমৰ খিলঞ্জীয়া মানুহ পাই আছিলোঁ এতিয়াৰে পৰা পৰিৱেশটো এনেকুৱা হ'বলৈ গৈ আছে সেই দিনটো দূৰত নাই যেতিয়া অসমৰ মহাবিদ্যালয়সমূহত পঢ়াবৰ কাৰণে পশ্চিমবংগৰ পৰা মানুহ আহিব ৰাজস্থানৰ পৰা মানুহ আহিব যেতিয়া আমাৰ তৃতীয় চতুৰ্থবৰ্গৰ পদসমূহ মহাবিদ্যালয়সমূহত বিহাৰ উত্তৰ প্ৰদেশৰ মানুহে আহি লানি নিচিঙা সোধব অসম চৰকাৰখনে আচলতে অসমত লাখ লাখ নিবনুৱা যুৱক যুৱতী থকাৰ পিছতো বহিৰাগতক ৰঙা দুলিচা পাৰি দিয়া এই সিদ্ধান্ত কোনো কাৰণতে ছাত্ৰ সন্থাই মানি নলওঁ অসমৰ ৰাইজে মানি নলয় আৰু এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি অসম চৰকাৰক দাবী জনাইছোঁ এই কথাটোৱে প্ৰমাণ কৰি

মানে মূল কথাটো হৈছে অসম চৰকাৰে নিবনুৱাক সংস্থাপন দিয়াত ব্যৰ্থ হৈছে এতিয়া তেওঁলোকে এক লাখ চাকৰি দিয়াৰ কথা কৈ থাকে প্ৰশ্নটো হৈছে যে যেতিয়া চৰকাৰ গঠন কৰিছিলে চৌব্বিছ লাখ নিবনুৱাক সংস্থাপন দিয়াৰ কথা কৈছিলে চৰকাৰ গঠন কৰাৰ পিছতে গণি গণি এক লাখক চাকৰি দিম বুলি ক'লে বাকী তেইছ লাখৰ কি হ'ব সেই কথাটো আমি সুধিব লাগিব নহয় আৰু আটাইতকৈ ডাঙৰ কথা যে সেই গণি গণি এক লাখ চাকৰি বিজ্ঞাপন দি এক লাখ চাকৰিত নিযুক্তি দিওঁতে দিওঁতে তিনিটা বছৰ পাৰ হ'ল চৰকাৰখনৰ যি তিনি বছৰত প্ৰতি বছৰে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু অসমৰ বাকীকেইখন বিশ্ববিদ্যালয় মিলি এক লাখতকৈ বেছি গ্ৰেজুৱেট প্ৰতি প্ৰতি বছৰে সৃষ্টি কৰি আছে অৰ্থাৎ শিক্ষিত নিবনুৱাৰ সংখ্যাটো বাঢ়ি গৈয়ে আছে তেনেস্থলত যেতিয়া অসমতেই লাখ লাখ শিক্ষিত যোগ্য নিবনুৱা আছে তেওঁলোকৰ মূৰত মাধমাৰ সোধাই বহিৰাগত প্ৰাৰ্থী আহি ইয়াত চাকৰি কৰিব পৰা ধৰণৰ পৰিৱেশ এটা কিয় সৃষ্টি কৰিব বিচাৰিছে আমি বুজি পোৱা নাই এই কথাটো কোনো কাৰণত মানি লোৱা নহ'ব এইটো হৈছে মহাবিদ্যালয়ৰ ক্ষেত্ৰত তাৰ সমান্তৰালভাৱে আমি আৰু এটা কথা ক'ব লাগিব যে তৃতীয় চতুৰ্থ বৰ্গৰ যিসমূহ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কথা কৈ আছিলে আজি ছয় মাহ আগতে ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিছিলে প্ৰায় তেৰ হেজাৰ পদৰ কাৰণে আবেদন কৰিছিলে এতিয়া পদসমূহ পূৰণ কৰাৰ বেলিকা পৰীক্ষালৈ দুমাহ থকা অৱস্থাত এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে হঠাৎ ঘোষণা কৰিছে যে পৰীক্ষাৰ পদ্ধতিটো সলনি কৰা হৈছে প্ৰিলিমছ হ'ব মেইনছ হ'ব তাৰপিছত ভাইভা হ'ব আগতে সেইটো নাছিলে ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰাৰ পৰা আজিৰ তাৰিখলৈকে এটা মানসিক প্ৰস্তুতিৰে সৈতে পৰীক্ষাৰ কাৰণে আগবাঢ়ি আছে তাৰপিছত হঠাৎ পৰীক্ষাৰ তাৰিখ ঘোষণা কৰিছে আৰু তাৰ দুমাহৰ আগতে কৈছে যে পৰীক্ষাৰ পদ্ধতিটো সলনি হ'ব কিহৰ কাৰণে আচলতে ছাত্ৰ ছাত্ৰীসকলক কিহৰ কাৰণে এই ধৰণে মানসিক হাৰাশাস্তি কৰা হৈছে চাকৰি দিবলৈ মন নাই যদি দিব নালাগে আৰু যদি চাকৰি দিবলৈ মন আছে এই ধৰণে মানসিক হাৰাশাস্তি কৰিব নাপায়তো এতিয়া দুমাহৰ আগত ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ কাৰণে পঢ়াৰ কৌশল সলনি কৰিব লাগিব পৰীক্ষা পদ্ধতি সলনি কৰাৰ লগে লগে পঢ়াৰ সূচী সলনি কৰিব লাগিব আচলতে ছাত্ৰ ছাত্ৰীসকলে মানসিক নিৰ্যাতনৰ সন্মুখীন হৈছে আমি চৰকাৰখনৰ এই মহেমতালি এইধৰণে চলি থাকিবলৈ দিব নোৱাৰোঁ প্ৰথম কথা চৰকাৰক স্পষ্টভাৱে আমি দাবী জনাবলৈ বিচাৰিছোঁ যে ছাত্ৰ ছাত্ৰীৰ মূৰত মাধমাৰ সোধোৱা সিদ্ধান্তসমূহ প্ৰত্যাহাৰ কৰক আৰু পি আৰ চিৰ ক্ষেত্ৰত স্পষ্ট কথা অসমৰ মহাবিদ্যালয়ৰ যিকোনো পদতেই অসমৰ থলুৱা যুৱক যুৱতীয়ে নিয়োগত প্ৰাধান্য পাব লাগিব তেওঁলোকে নিয়োগ পাব লাগিব বহিৰাগতক ৰঙা দুলিচা পাৰি দিয়া এই আৰু পি আৰ চি আগতে যি ধৰণৰ থলুৱা যুৱক যুৱতীৰ প্ৰতি দৰদ কম বহিৰাগতৰ প্ৰতি দৰত বেছি সেই কথাটোৱে প্ৰমাণ হৈছে এতিয়া সেইটো মুখ্যমন্ত্ৰীগৰাকীয়ে জানিব তেওঁ আচলতে সৰ্বভাৰতীয় পৰ্যায়ত নিজকে নেতা হিচাপে প্ৰক্ষেপ কৰিবৰ কাৰণে এনেকুৱা সিদ্ধান্তসমূহ লৈ থাকে নেকি আমাৰ কেতিয়াবা সন্দেহ হয় কাৰণ থলুৱা যুৱক যুৱতীৰ সিদ্ধান্তক থলুৱা যুৱক যুৱতীৰ স্বাভিমানক থলুৱা যুৱক যুৱতীৰ স্বাৰ্থক জ্বলাঞ্জলি দি বহিৰাগত বহিঃ ৰাজ্যৰ পৰা অহা প্ৰাৰ্থীক অগ্ৰাধিকাৰ দি তেওঁ আচলতে কি জাহিৰ কৰিব বিচাৰিছে আমি বুজি নাপাওঁ মাজে মাজেতো আমাৰ সন্দেহ হয় যে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজকে সৰ্বভাৰতীয় পৰ্যায়ৰ এগৰাকী নেতা হিচাপে প্ৰক্ষেপ কৰিবৰ কাৰণে এনেধৰণৰ হঠকাৰী সিদ্ধান্তসমূহ গ্ৰহণ কৰে নেকি কাৰণ যিয়েই নহওক এই সিদ্ধান্ত গ্ৰহণযোগ্য নহয় এই সিদ্ধান্তই থলুৱা যুৱক যুৱতীৰ মূৰত ৰাম টাঙোন সোধাব মাধমাৰ সোধাব গতিকে চৰকাৰক এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আমি দাবী জনাইছোঁ থাকিব আপোনালোকৰ তেনেধৰণৰ কা শিক্ষামন্ত্ৰীগৰাকীলৈ আহ্বান বা মুখ্যমন্ত্ৰীগৰাকীলৈ আপোনালোকে দাবী জনাইছে আৰু ইয়াৰ পিছত কিবা কাৰ্যসূচী আপোনালোকৰ থাকিব যদি তেওঁলোকে সেই আপোনালোকৰ সেই দাবীসমূহ মানি নলয় শিক্ষামন্ত্ৰীলৈ আহ্বান জনাই লাভ নাই কাৰণ অসমত এতিয়া এজনে মন্ত্ৰী আছে মুখ্যমন্ত্ৰীগৰাকী তেওঁ কোনো বিভাগক স্বতন্ত্ৰভাৱে চলিবলৈ নিদিয়ে তেওঁ স্বেচ্ছাচাৰিতাইৰ সৈতে যি ইচ্ছা তেওঁ এই সিদ্ধান্ত লয় মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীৰ ফলাফল ঘোষণা কেতিয়া হ'ব সেইটো শিক্ষামন্ত্ৰীয়ে টুইট কৰিব নোৱাৰে সেইটো মুখ্যমন্ত্ৰীয়ে টুইট কৰা মতে ধে হয় গতিকে আমি মুখ্যমন্ত্ৰীকে দাবী জনাইছোঁ যে থলুৱা যুৱক যুৱতীৰ মূৰত মাধমাৰ সোধোৱা এনে সিদ্ধান্ত প্রত্যাহাৰ কৰক আৰু এইটো কেৱল ছাত্ৰ সন্থাৰ দাবী নহয় লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ দাবী অসমৰ জনসাধাৰণৰ দাবী গতিকে এই দাবী যদি পূৰণ নকৰে চৰকাৰ ৰাইজৰ ৰোষৰ সন্মুখীন হ'বলৈ সাজু থাকিব লাগিব জনাইছোঁ সেয়া আছিলে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা আৰু গোটেই গোটেই বিষয়টো সন্দৰ্ভত আচলতে পি আৰ চি যে ইতিমধ্যে বাধ্যতামূলক নহয় বা তেওঁলোকে পি আৰ চি নহ'লেও তেওঁলোকে আবেদন কৰিব পাৰিব চাকৰিৰ ক্ষেত্ৰত সেই সেই কথাটো সেই তেওঁ ইতিমধ্যে স্পষ্টভাৱে জনাইছে আৰু তাৰ সমান্তৰালভাৱে তেওঁ অতি শীঘ্ৰেই এই গোটেই বিষয়টো প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাইছে আৰু সদৌ অসম ছাত্ৰ সন্থাৰ লগতে প্ৰতিটো হয়তো দল সংগঠনেই হয়তো কালিৰ দিনটোৰ ভিতৰত বা গোটেই সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব যে যিটো আচলতে সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে যিটো সিদ্ধান্ত লৈছে যে হঠকাৰ ইয়াক সিদ্ধান্ত বুলি সকলোৱে আচলতে দাবী কৰিছে তাৰ সমান্তৰালভাৱে যিসকল নিবনুৱা যুৱক যুৱতী আছে সেই নিবনুৱা যুৱক যুৱতীসকলৰ বাবেও যেন এক অমানিশা নামি আছে সেয়াও কিন্তু নিশ্চিত হৈ পৰিছে আপুনি চাই আছে সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ